এনেকে লাগিছে মোক এনকাউণ্টাৰ কৰি দিয়ক, মই নোৱাৰি মাৰ গম পাইছে, মই আপোনালোকৰ হাত জুৰি কৈছো 5000 তাক কৰিব লাগে 5000। আমি লেকিন গৰীব দুখীয়া ল'ৰা, মই 17 বছৰ ল'ৰা, ইমানখিনি হেৰি কৰিছে ন, মই এনেকে লাগিছে মোক এনকাউণ্টাৰ কৰি দিয়ক, মই নোৱাৰি মাৰ গম পাইছে, মই আপোনালোকৰ হাত জুৰি কৈছো, মই ইমান সৰুতে ইমান ডাঙৰ ভুল কাম কেতিয়াও কৰা নাই গম পাইছে। মোৰ লাইফত আৰু ইমান আমাৰ ভৱিষ্যত ষ্টাফ আছে, আপোনালোকে সুধি চাব গম পাইছে, সি আমাক তাৰমানে একদম কাৰণে তাৰমানে হেৰি কৰিলে। অঁ অঁ ই দুই দিন আহিছে, হৈছে মাত্ৰ আহিছে গম পাইছে, আমাক কৈছে ৰুমটো যাম, কিন্তু জীৱন হেক কৰি দিলে। তেখেতো দুইজন হৈ গৈছিল, মই যোৱাই নাই, মোৰ নামত মই এনেকে লাগিছে মোক এনকাউণ্টাৰ কৰি দিয়ক, মই নোৱাৰিম আৰু গম পাইছে, মই আপোনালোকৰ হাত জুৰি কৈছো 5000 তাক কৰিব লাগে 5000। আমি লেকিন গৰীব দুখীয়া ল'ৰা, মই 17 বছৰ ল'ৰা, ইমানখিনি হেৰি কৰিছে ন, মই এনেকে লাগিছে মোক এনকাউণ্টাৰ কৰি দিয়ক, মই নোৱাৰি মাৰ গম পাইছে, মই আপোনালোকৰ হাত জুৰি কৈছো, মই ইমান সৰুতে ইমান ডাঙৰ ভুল কাম কেতিয়াও কৰা নাই গম পাইছে। মোৰ লাইফত আৰু ইমান আমাৰ ভৱিষ্যত ষ্টাফ আছে, আপোনালোকে সুধি চাব গম পাইছে, সি আমাক তাৰমানে একদম কাৰণে তাৰমানে হেৰি কৰিলে। অঁ অঁ ই দুই দিন আহিছে, হৈছে মাত্ৰ আহিছে গম পাইছে, আমাক কৈছে ৰুমটো যাম, কিন্তু জীৱন হেক কৰি দিলে। তেখেতো দুইজন হৈ গৈছিল, মই যোৱাই নাই, মোৰ নামত। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।